হেল্ল' নমস্কাৰ, মোৰ ইউটিউব চেনেল আন এটি নতুন ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা টপিক লৈ, নতুন এটা ভিডিঅ' লৈ। তো আজিৰ টপিকটো হৈছে আপোনালোকে ঘৰত বহি কেনেদৰে আপোনালোকৰ পকেট খৰচা বা আপোনালোকে ইনকাম কেনেকৈ কৰিব পাৰিব। নতুন এটা ৱেবছাইট আহিছে, যিটো ৱেবছাইটত আপোনালোকে ওৱান টাইম ইনভেষ্টমেণ্ট কৰি কেনে আপোনালোকে মাহত 6,000ৰ পৰা 10,000 টকা ইনকাম কৰিব পাৰিব ঘৰতে বহি। এই গোটেইখিনি প্ৰচেছ কেনেকৈ একাউণ্ট খুলিব, কিমান টকা ইনভেষ্ট কৰিব লাগিব, গোটেইখিনি প্ৰচেছ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই দেখা দিম। তো আপোনালোকে মোৰ ভিডিঅ'টো একেলগে চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনে লাইক এটা কৰি দিব। আৰু মোৰ চেনেলত আপুনি প্ৰথম আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা ধৰণৰ নতুন আপডেট পাই থাকিব। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই ক'ম আপোনালোকে আপোনাৰ মাহত 6,000ৰ পৰা 10,000 টকা আপোনালোকে ঘৰত বহি কেনেদৰে ইনকাম কৰিব। সেই যিটো আপোনালোকে কোম্পানীটোৰ নাম হৈছে ৰিচ ইণ্ডিয়া, আপোনালোকৰ অফিচিয়েল লিংকটো আপোনালোকৰ দিয়া আছে তাতে ডিছক্ৰিপশ্যনত। তো আপোনাৰ তাতে গৈ কিনে ডাইৰেক্ট লিংকটোত ক্লিক কৰিলে এইটো ইণ্টাৰফেচ আহিব। তো আপোনালোকে কৰিব কি, ডাইৰেক্ট এইটো ৱেবছাইটত অহাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে ৱাই ৰিচ ইণ্ডিয়া 10+ ট্ৰেইনাৰ, তাৰপিছত 150K ষ্টুডেণ্টছ, 500+ লাইফ ট্ৰেইনিং আৰু 6 crore কমিউনিটি আৰ্নিং। তো ইয়াতে আপোনালোকে ৰেফাৰ এণ্ড আৰ্ণ প্ৰচেছৰ জৰিয়তে আপোনালোকে ইনকাম কৰিব পাৰিব ঘৰত বহিয়ে। তো আপোনালোকক মই ইয়াতে এটা কথা ক'বলৈ যাওঁ, স্ক্ৰল ডাউন কৰি কিনে আপোনালোকে ইয়াতে তলত যাব এবাউট ৰিচেণ্ট, ইয়াৰ বিষয়ে কিবা জানিব খুজিলে অফিচিয়েল লিংকত গৈ কিনে আপোনালোকে চাব পাৰিব। তাৰপিছত আপোনালোকে জইন কেনেকৈ হ'ব গোটেইখিনি প্ৰচেছ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কৰিব পাৰিব। তো কেনেদৰে ক্ৰিয়েট কৰিব একাউণ্ট, তো মই আপোনালোকক দেখাই আছোঁ। তো প্ৰথম অৱস্থাত স্ক্ৰল ডাউন কৰি চবতকৈ তলত যাব। তো ইয়াতে পেকেজবিলাক দিয়া আছে। ষ্টাৰ্টেড পেকেজ 260 ৰুপিজ, ইণ্টাৰমিডিয়েট পেকেজ 512 ৰুপিজ, তাৰপিছত এক্সপাৰ্ট পেকেজ 1,050, তাৰপিছত আছে আপোনাৰ মাষ্টাৰ পেকেজ। তো ইয়াতে আছে 2,299 ৰুপিজ, তাৰপিছত ব্ৰহ্মাষ্টৰ পেকেজ। এইবিলাক পেকেজ আছে, আপোনালোকে যদি লয় কোৰ্চবিলাক বেলেগ বেলেগ দি আছে। তো মই আপোনালোকক এটা কোৰ্চ লৈ দেখাম। তো আপোনালোকে চাব, মই যিটো প্ৰথম কোৰ্চ আছে 260 ৰুপিজৰ, এই ৰুপিজৰ কোৰ্চটো আপোনালোকক মই দেখাম। 5 কোৰ্চেছ আছে ইয়াতে 20 আৱাৰ্ছৰ। তো এই ডিটেইলছত মই এইটো লৈ দেখাম, আপোনালোকে চাব কেনেদৰে আপোনালোকে ইনকাম কৰিব পাৰিব। তো বন্ধুসকল, প্ৰথম অৱস্থাত আপোনালোকে কৰিব কি, যিটো 260 ৰুপিজৰ ইয়াতে কোৰ্চটো আছে, আপোনালোকে ইয়াতে বাইট ক্লিক কৰি দিব। বাইট ক্লিক কৰাৰ লগে নতুন এটা ইণ্টাৰফেচ আহিব। তো আপোনালোক ইণ্টাৰফেচটো অহাৰ পিছত কি কৰিব লাগিব গোটেইখিনি প্ৰচেছ দেখাম। তো আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি ভিডিঅ'টো চাই এতিয়ালৈকে ভাল পাইছে লাইক এটা কৰি দিব। আজি মোৰ চেনেল আপুনি প্ৰথম আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যেতিয়া আপোনালোকে বাই নাওত ক্লিক কৰিব তেতিয়া আপোনালোকে এনেকুৱা আহিব ৰেফাৰেল কোড। ইয়াতে মোৰ ৰেফাৰেল কোডটো দেখাই আছে। তো তাৰপিছত আপোনালোকক দেখাব এণ্টাৰ ইউৰ নেম, ছেলেক্ট ষ্টেট, ফোন নম্বৰ, মেইল ID, পাছৱাৰ্ড, আৰু পাছৱাৰ্ডটো আপোনালোকে ক্লিক কৰিব লাগিব। তো মই মোৰটো বহাই আছোঁ। যেতিয়া আপোনালোকে পাছৱাৰ্ডটো ক্লিক কৰিব তেতিয়া আপোনালোকে কৰিব কি, তলত যাব, ইয়াতে আপোনালোক বেছিকটো দিয়া আছে, ইয়াতে আপোনাৰ আই এগ্ৰীত ক্লিক কৰি কিনে নেক্সটত ক্লিক কৰি দিব। তো নতুন এটা ইণ্টাৰফেচ আহিব। তো নতুন ইণ্টাৰফেচ অহাৰ লগে লগে আপোনালোকে কি কৰিব, ইয়াতে যিটো প্লেচ অৰ্ডাৰ আহিছে আপোনালোকে ডাইৰেক্ট প্লেচ অৰ্ডাৰ কৰি দিব। প্লেচ অৰ্ডাৰ কৰাৰ লগে লগে আপোনালোকৰ মেক পে'মেণ্ট আহিব। ইয়াতে কোৰ্চটোৰ নাম 260 পেকেজটো আপোনালোকে ডিছক্ৰিপশ্যনত দি আছে। এডভান্স MSc চেলছ, মেষ্ট্ৰি আৰু লিড জেনেৰেশ্যন, এই তিনিটা ছাবজেক্টত এই কোৰ্চটো বাই কৰিছোঁ মই। তো আপোনালোকে ইয়াতে ডাইৰেক্ট মেক পে'মেণ্টত ক্লিক কৰি দিব। এতিয়া আপোনালোকে গোটেইখিনি ডিটেইলছ দেখাব, ডাইৰেক্ট মেক পে'মেণ্টত ক্লিক কৰি দিব আকৌ এবাৰ। এতিয়া আপোনালোকে পে'মেণ্টটো আহিব। ফোনপে', গুগল পে' আপুনি কেনেকৈ কৰিব খোজে। তো মই এতিয়া UPI কৰিম। তো মই UPI ক্লিক কৰিছোঁ। UPI পেটিএমৰ থ্ৰুদি মই কৰিম। তো পেটিএমত ক্লিক কৰিছোঁ, অ'পেন পেটিএম এপ কৰিছোঁ। ডাইৰেক্ট পেটিএমৰ পৰা মই পে'মেণ্টটো কৰি দিম। পে'মেণ্টটো হোৱাৰ লগে লগে অট'মেটিক আপোনাৰ আগৰ পেজখনত আহি যাব। এতিয়া হৈছে প্ৰচেছিং ভেলিডিটিং ইয়ৰ পে'মেণ্ট দেখাইছে। তো অলপ সময় ৱেইট কৰিব যেতিয়ালৈকে কমপ্লিট নেদেখায়। তো কমপ্লিট হোৱাৰ পিছত আপোনালোকে যদি পে'মেণ্ট ছাকচেছফুল দেখাব, তাৰপিছত টেক মি নাও। তো ইয়াতে আপোনালোকে অট'মেটিক মেইল ID আৰু পাছৱৰ্ডটো বহাব আহিব। তো এতিয়া মই মেইল ID আৰু পাছৱৰ্ডটো বহাই ডাইৰেক্ট লগইনত ক্লিক কৰিম। তো বন্ধুসকল, যেতিয়া আপোনালোকে আপোনালোকৰ ID আৰু পাছৱৰ্ড লগ ইন কৰিব তেতিয়া ইয়াতে আপোনাক দেখাব আপোনাৰ নামটো দেখাব। তাৰপিছত ইয়াতে আপোনাৰ আৰ্নিংবিলাক 2 days আৰ্নিং, 7 days আৰ্নিং, ভিউ ডিটেইলছ, গোটেইখিনি ডিটেইলছ দেখাব। তো ইয়াতে এটা আপোনালোকৰ ছেইম থিং আছে, আপোনালোকে কৰিব লাগিব কি, যিটো আপোনাৰ ৰেফাৰেল কোড আছে
যিটো আপুনি ইয়াতে দেখা পাই আছে এই ৰেফাৰেল কোডটো কপি কৰি কিনে আপোনালোকৰ বন্ধু বান্ধৱী যিবিলাক আছে তেওঁলোকক একাউণ্ট ক্ৰিয়েট কৰি দিব লাগিব। যেতিয়া আপোনালোকে এজন বন্ধু বান্ধৱীৰ একাউণ্ট ক্ৰিয়েট কৰি দিব তেতিয়া আপোনালোকে পাব কি তেওঁ 260 ৰুপিছৰ যেতিয়া আপোনালোকে পেকেজ এটা এমাউণ্ট ইনভেষ্ট কৰি কিনে আপোনালোকে তেওঁক এটা একাউণ্ট খুলি দিব তেতিয়া আপোনালোকে 200 ৰুপিছৰ এটা কমিশ্যন পাব। আৰু সেইটোতো পাবই। আৰু যেতিয়া আপুনি যিসকল লোকক আপোনালোকে সোমাই দিব বা ক্ৰিয়েট একাউণ্ট কৰি দিব তেওঁলোকে যদি তেওঁৰ আণ্ডাৰত আপোনাৰ তেওঁৰ ৰেফাৰেল কোডেদি নতুন একাউণ্ট ক্ৰিয়েট কৰি দিয়ে তেনেহ'লে আপোনালোকে পাৰ পাৰ্চন আপোনালোকে 20 টকাকৈ কমিশ্যন লাভ কৰিব। তো ইয়াতে আপোনালোকে এই থ্ৰী ডটত ক্লিক কৰি কিনে ইয়াতে আপোনালোকে প্ৰথম অৱস্থাত আপোনালোকে KYC টো কমপ্লিট কৰি ল'ব। KYC টো কমপ্লিট কৰাৰ পিছত আপোনালোকে গোটেইখিনি ডিটেইলছ আপোনালোকে ভালকৈ পঢ়িব পাৰে। ইয়াতে লিডাৰ বৰ্ড হিচাপত কিমানজন এড হৈ আছে কেনেধৰণৰ প্ৰচেছ গোটেইখিনি আপোনালোকে ইয়াতে গোটেইখিনি দেখা পাব। তো আপোনালোকে ভিডিঅ'টো চাই কিনে কোৱা পাইছে এতিয়ালৈকে যদি ভাল পাইছে তেনেহ'লে লাইক এটা কৰি দিব। আৰু মোৰ চেনেল আপুনি প্ৰথম আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা ধৰণৰ নতুন আপডেট পাই থাকিব। তো ইয়াতে KYC আপোনালোকে কৰিব লাগিব কি আপোনালোকৰ বেংক একাউণ্টটো যিটো বেংক একাউণ্ট আছে সেইটো আপোনালোকে ইয়াতে এড কৰিব লাগিব। তো মই এতিয়া এড কৰি আছোঁ আপোনালোকক মই দেখাই আছোঁ বাকী প্ৰচেছখিনি। তো গোটেইখিনি ডিটেইলছ আপোনালোকে ফিল আপ কৰাৰ পিছত যদি ছেভ চেঞ্জেছ আছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ছেভ চেঞ্জত ক্লিক কৰাৰ লগে লগে চেণ্ড OTP আহিব। তো আপোনালোকে OTP চেণ্ড কৰি দিব। আপোনাৰ মোবাইল যিটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছে তাতে এটা OTP আহিব। সেই OTPটো আপোনালোকে ইয়াতে বহাই দিব লাগিব। কাৰণ আপোনালোকৰ যদি OTPটো আপোনালোকে ইয়াতে নবহায় তেনেহ'লে আপোনালোকৰ সেই OTPটো নাহিব। বন্ধুবান্ধৱ মোৰ হৈছে এইখন মই নিজে ক্ৰিয়েট কৰিলোঁ নতুন একাউণ্ট অফিচিয়েল ৱেবছাইটত গৈ। তো আপোনালোকে যদি মোৰ ৰেফাৰেল কোড দি আপোনালোকে ক্ৰিয়েট কৰে তেনেহ'লে আপোনালোকৰ সোনকালে এপ্ৰুভ হৈ যাব। কাৰণ সেই লিডাৰ বৰ্ডটোৰ এপ্ৰুভেল প্ৰচেছটো মোৰ হাতত থাকিব। তো মই আপোনালোকক মই ক'ব পাৰোঁ যে মই এপ্ৰুভ কৰি দিব পাৰিম সোনকালে। তো আপোনালোকে এটা কাম কৰিব আপোনালোকে ডাইৰেক্ট মোৰ ডিছক্ৰিপশ্যনত অফিচিয়েল লিংকটো দিয়া আছে তাতে গৈ কিনে আপোনালোকে ৰেফাৰেল কোডৰ থ্ৰু দি আপোনালোকে ডাইৰেক্ট ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব। তাৰপিছত আপোনালোকৰ গোটেই ডিটেইলছখিনি ফিল আপ কৰিব আৰু একাউণ্টখন ক্ৰিয়েট কৰি ল'ব। কিবা যদি প্ৰব্লেম হয় আপোনালোকে ডাইৰেক্ট মোক কমেণ্টত জনালে হ'ল। মই আপোনালোকক ডাইৰেক্ট কমেণ্টত ৰিপ্লাই দিম। নাইবা আপোনালোকে মোৰ হোৱাটছএপ চেনেলত জইন হ'ব পাৰে। মই আপোনালোকক এটা হোৱাটছএপ চেনেলৰ লিংক দি দিছোঁ ডিছক্ৰিপশ্যন তাতে গৈ কিনে আপোনালোকে মোৰ চেনেলৰ থ্ৰু দি আপোনালোকে তাতে কিবা প্ৰব্লেম হ'লে আপোনালোকে ডাইৰেক্ট কণ্টেক্ট কৰিব। তো আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে জনালোঁ যে আপোনালোকে মান্থলি নহ'লেও ডেইলি বেচিছত এজন ব্যক্তিক ইনভাইট কৰিও আপোনালোকে আপোনাৰ দিনৰ খৰচা যিটো আছে সেইটো আপোনালোকে উলিয়াব পাৰিব। জেনেৰেল ভাষাত আমাৰ ভাষাত ক'ব গ'লে ডেইলি খৰচাটো আপোনালোকে উলিয়াব পাৰিব। যাতে আপোনালোকে মোবাইল টিপি স্ক্ৰল ডাউন কৰি কিনে ৰিলছবিলাক টাইম ৱেষ্ট নকৰি এটা পেকেজ কিনি দি মাত্ৰ 260 ইনভেষ্ট কৰি কিনে আপোনালোকে এটা আৰ্ণ কৰিব পাৰে, আপোনাৰ হাত খৰচাটো উলিয়াব পাৰে। সেই লক্ষ্য ৰাখি এই ভিডিঅ'টো আপোনালোকৰ লগত লৈ আহিছোঁ আপোনালোকৰ আগত। তো আশা ৰাখিছোঁ আপোনালোকে নিশ্চয় এই ভিডিঅ'টো মোক ভাল ৰেছপন্স দিব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰিব আপোনাৰ সকলো বন্ধু বান্ধৱী যিমান আছে আৰু তেওঁলোকৰ একাউণ্ট ক্ৰিয়েট কৰি দিব। তো আজিলৈ ইমানেই। আপোনালোকে মোৰ ভিডিঅ' চাই কেনেকুৱা পাইছে যদি ভাল পাইছে লাইক এটা কৰি দিব। আৰু মোৰ চেনেল আপুনি প্ৰথম আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে।